নমস্কাৰ আজি অনুষ্ঠিত হৈ যোৱা তোমালোকৰ যি বিজ্ঞানৰ পৰীক্ষা আছিলে তাৰে মই সেট ডি কোৱেশ্চন পেপাৰখনৰ MCQ কেইটাৰ সমাধান লৈ আহিছোঁ তো তোমালোকে ভিডিঅ'টো শেষলৈ চাবা আৰু কিমানটা শুদ্ধ হ'ল মোক কমেণ্ট যোগে জনাবা তো প্ৰথম প্ৰশ্নটো লৈছোঁ এইবাৰ কি দিছে আমাক যে তেজৰ পৰা বৰ্জনীয় যি পদাৰ্থ আছে আৰু অতিৰিক্ত তৰল পদাৰ্থসমূহ পৰিচিত্ৰ কৰি বাহিৰ কৰি দিয়াৰ বাবে মানৱ শৰীৰৰ কোনটো অংগ ব্যৱহাৰ কৰা হয় আৰু এইটো হ'ল আমাৰ কি বৃক্কটো গতিকে অপশ্যন চিটো শুদ্ধ উত্তৰ এবাৰ এইকেইটা মিলাব দিছে তো মিলালে তোমালোকে চোৱা যে হৃদযন্ত্ৰটো যিটো আছে সেইটো হ'ব আমাৰ কি পাম্প কল বা পাম্প কৰা এটা অংগ ধমনী বা শিৰা আৰু শিৰাটো কি হয় মানুহৰ দেহত ৰক্ত পৰিবহণ কৰা নলী RBCটো কি হয় RBCটো আমাৰ তেজ গোটমৰা এইটো অক্সিজেনৰ বাহক হ'ব আৰু অনুচক্ৰিকাটো কি হয় তেজৰ গোটমৰা গতিকে আমাৰ শুদ্ধ অপশ্যনটো কি হ'ব 1 টো আৰৰ লগত 2 টো হ'ব আমাৰ পিৰ লগত 3 টো হ'ব আমাৰ এছৰ লগত আৰু 4 টো হ'ব আমাৰ কিউৰ লগত যেটো আমাৰ বি নম্বৰ অপশ্যনত দিয়া আছে তো অপশ্যন বি টো শুদ্ধ উত্তৰ নেক্সট পাইৰুভেট অণু ভাঙি কাৰ্বন ডাই অক্সাইড শক্তি আৰু পানী উৎপন্ন হোৱা বিক্ৰিয়াটো ক'ত সংঘটিত হয় যেহেতু আমি জানোৱে যে কি মাইট্ৰকণ্ড্ৰিয়া শক্তিৰ ভঁৰাল আৰু তাতে কি হয় এইটো বিক্ৰিয়া সংঘটিত হয় গতিকে অপশ্যন বি টো আমাৰ শুদ্ধ উত্তৰ নেক্সট 4 নম্বৰটো দিছে কি উদ্ভিদৰ পত্ৰৰন্ধ্ৰৰ ভূমিকা সম্পৰ্কে তলত কোনটো শুদ্ধ নহয় সুধিছে গতিকে আমাৰ অপশ্যন ডি যিটো দিয়া আছে নিৰুদৰণৰ সময়ত পানীৰ ক্ষয় কমৰ উদ্দেশ্যে উদ্ভিদে নিজৰ পত্ৰৰন্ধ্ৰ বন্ধ কৰি দিয়ে এইটো আমাৰ কি হয় অশুদ্ধ হয় গতিকে অপশ্যন ডি টো শুদ্ধ উত্তৰ নেক্সট 5 নম্বৰটো দিছে কি অগ্নাশয় ৰসে বাহক কৰা পাচক উৎসেচক কি এইটো হ'ব অপশ্যন ডি টো প্ৰটিন চৰ্বি কাৰ্বহাইড্ৰেটৰ ভংগন ঘটায় নেক্সট 6 নম্বৰটো চোৱা ইয়াতে আমাক দিছে এই কোনটো অংশই কি কৰে পৰাগযোগৰ সময়ত পৰাগধানীৰ পৰা পৰাগৰেণু গ্ৰহণ কৰে এইটো হ'ব আমাৰ অপশ্যন যিটো আমাৰ পি ছেকশ্যনটো দিয়া আছে পিটো হ'ব গতিকে অপশ্যন এটো শুদ্ধ উত্তৰ নেক্সট 7 নম্বৰটো দিছে কি জিনীয় পদাৰ্থৰ বিনিময় সংঘটিত ক'ত হয় তো এইটো হয় যৌন প্ৰজনন গতিকে অপশ্যন চি টো শুদ্ধ উত্তৰ 8 নম্বৰটো দিছে কি উদ্ভিদৰ পূৰ্ণ বয়স্ক পাত আৰু ফল সৰি পৰাৰ সূচনা কৰা সঞ্জীৱনী পদাৰ্থবিধ কি এইটো হ'ব এপচাইচিছ অপশ্যন বি টো শুদ্ধ উত্তৰ নেক্সট 9 নম্বৰটো আমাক কি দিছে 9 নম্বৰটো দিছে যে কি এইকেইটা গৰম বস্তু এটা স্পৰ্শ কৰোঁতে সৰল প্ৰতিধ্বনুৰ যিটো ক্ৰম আছে সেই প্ৰতিধ্বনুৰ ক্ৰমটো আমাৰ কোনটো ক্ৰমত শুদ্ধ হ'ব গতিকে এইটো তোমালোকে চালে পাবা অপশ্যন এ টো কিউ এছ পি আৰু আৰ এইটো আমাৰ শুদ্ধ ক্ৰম নেক্সট 10 নম্বৰটো দিছে মুকুলোদ্গম প্ৰক্ৰিয়াৰে বংশবৃদ্ধি কৰা এবিধ বহুকোষী জীৱ হ'ল হাইড্ৰা অপশ্যন চি টো কাৰণ হাইড্ৰাই কি কৰে মুকুলোদ্গম পদ্ধতিৰে সিহঁতে প্ৰজনন কৰে গতিকে অপশ্যন চি টো শুদ্ধ উত্তৰ নেক্সট অলপ কোনটো স্ত্ৰী জননতন্ত্ৰৰ এটা অংশ নহয় সুধিছে গতিকে অপশ্যন চি যিটো দিয়া আছে আমাৰ শুক্ৰবাহী নলী সেইটো শুদ্ধ উত্তৰ নেক্সট 12 নম্বৰটো কি দিছে যে 12 নম্বৰটো দিছে আমাক অযৌন প্ৰজননৰ দ্বাৰা সৃষ্টি হোৱা সন্তানৰ নিজৰ মাজত অধিক সাদৃশ্য দেখুওৱা কাৰণটো কি সুধিছে গতিকে এইটো কাৰণটো হ'ব আমাৰ অপশ্যন ডি যিটো দিয়া আছে 3 নম্বৰ আৰু 4 নম্বৰ উক্তি এই দুটা শুদ্ধ গতিকে অপশ্যন ডি টো শুদ্ধ উত্তৰ নেক্সট 13 নম্বৰটো এইকেইটা আমাক বংশগতিৰ আৰু ক্ৰমৰ বিকাশৰ পৰা দিছে তো এইটো আমাৰ শুদ্ধ অপশ্যনটো কোনটো হ'ব সুধিছে গতিকে অপশ্যন চি যিটো দিয়া আছে ঘূৰণীয়া আৰু হালধীয়া সেইটো শুদ্ধ উত্তৰ নেক্সট হৰমন আয়োডিনৰ সহায়ত সংশ্লিষ্ট কোনটো হয় থাইৰক্সিন হৰমন গতিকে অপশ্যন চি টো নেক্সট এইটো চিত্ৰৰ পৰা আমাক কৈছে যে কি কোনটো ধৰণৰ চলন সৃষ্টি হৈছে ইয়াতে আমি জানো যে কি এইটো এটা পোহৰ আহিছে সূৰ্যৰ পৰা গতিকে এইটো পোহৰানুবেগী যিটো অপশ্যন এ দিয়া আছে সেইটো শুদ্ধ উত্তৰ নেক্সট 16 নম্বৰটো দিছে এইটো দুটা উক্তি দিয়া আছে দাবী আৰু কাৰণ দিয়া আছে তো কোনটো শুদ্ধ হ'ব সুধিছে তো তোমালোকে চালে পাবা এইটো অপশ্যন বি যিটো দিয়া আছে সেইটো আমাৰ শুদ্ধ হ'ব যে এ আৰু আৰ উভয় সত্য আৰু আৰ এৰ কি হয় শুদ্ধ ব্যাখ্যা হয় নেক্সট 17 নম্বৰটো দিছে কি ক'লা বগা ফটোগ্ৰাফিত কোনটো ব্যৱহাৰ কৰা হয় তো এইটো কাৰণে শুদ্ধ উত্তৰটো হ'ব আমাৰ 2AgBr যিটো আৰু কি উৎপন্ন হৈছে 2Ag আৰু ব্ৰমিন যিটো উৎপন্ন হৈছে আমাৰ সেইটো শুদ্ধ উত্তৰ নেক্সট তোমালোকে 18 নম্বৰটো চোৱা মৌল পৰ্যায়বৃত্ত তালিকা যিটো আছে এইটো পৰমাণুৰ ব্যাসাৰ্ধৰ ঊৰ্ধ্বক্ৰমটো খুজিছে তো ঊৰ্ধ্বক্ৰমটো হ'ব আমাৰ অপশ্যন চি যিটো দিয়া আছে নিয়ন ফ্ল'ৰিন অক্সিজেন নাইট্ৰজেন কাৰ্বন তাৰপিছত বৰণ তাৰপিছত বেৰিলিয়াম আৰু কি হয় লিথিয়াম সেইটো আমাৰ শুদ্ধ উত্তৰ অপশ্যন চি টো নেক্সট তলৰ যৌগটোৰ নাম কি তো এইটোৰ নাম কি হ'ব আমাৰ কাৰ্বন 3টা আছে যিহেতু গতিকে প্ৰপানয়িক এচিড অপশ্যন চি টো শুদ্ধ উত্তৰ নেক্সট 20 নম্বৰটো চোৱা ইয়াতে কি উৎপন্ন হ'ব সুধিছে হাইড্ৰ'ছালফিউৰিক এচিডৰ লগত ইথানলে উত্তপ্ত কৰিলে আমাৰ কি উৎপন্ন হ'ব তো এইটোৰ কাৰণে উৎপন্ন হ'ব আমাৰ কি অপশ্যন বি যিটো দিয়া আছে ইথেন উৎপন্ন হ'ব সেইটো শুদ্ধ উত্তৰ নেক্সট তোমালোকে 21 নম্বৰটো চোৱা 21 নম্বৰটো দিছে এইটো এটা যৌগ দিয়া আছে আৰু যৌগটোৰ চিত্ৰটো কি হ'ব সুধিছে তো এইটো আমাৰ চি দুটা আছে কাৰ্বন দুটা থাকিলে মানে কি হ'ব এইটো ইথেন হ'ব গতিকে অপশ্যন বি টো আমাৰ শুদ্ধ উত্তৰ নেক্সট তোমালোকে 22 নম্বৰটো চোৱা কেলছিয়াম অক্সাইডে পানীৰ লগত বিক্ৰিয়া কৰিলে কি উৎপন্ন হ'ব সুধিছে তো এইটো হ'ব অপশ্যন ডি যিটো দিয়া আছে CaOH2 সেইটো উৎপন্ন হ'ব নেক্সট WXYZ এইকেইটা পাৰমাণৱিক সংখ্যা দিয়া আছে আমাৰ 11 13 16 আৰু 17 তো সিহঁতৰ মাজৰ কোনটো
মৌলৰ ধাতৱীয় গুণ আটাইতকৈ বেছি হ'ব খুজিছে তো যিহেতু 11 যেটো আমাৰ আছে 11 টো সোডিয়াম হয় আৰু সোডিয়ামটো ধাতু হয় গতিকে অপচন বি যেটো দিয়া আছে W সেইটো শুদ্ধ উত্তৰ নেক্সট 24 নম্বৰটো দিছে এজন ছাত্ৰই অক্সিজেনৰ সৈতে মিথেন দহন কৰিলে কি উৎপন্ন হ'ব এইটো হ'ব কাৰ্বন ডাই অক্সাইড আৰু পানী উৎপন্ন হ'ব নেক্সট জেড এটা পাৰমাণৱিক সংখ্যা দিয়া আছে 9 তো 9 টো জেড হ'লে তো 9 ৰ কোনটো পৰ্যায়ত থাকিব আৰু কোনটো বৰ্গত থাকিব খুজিছে তো 9 টো আমাৰ কি হয় তো ফ্লোৰিন হ'ব চাগে তো এইটো আমাৰ 2 নম্বৰ পৰ্যায়ত থাকিব আৰু বৰ্গ আমাৰ কি হ'ব 17 হ'ব গতিকে অপচন ডি টো শুদ্ধ উত্তৰ নেক্সট 26 নম্বৰটো দিছে কি খাৰকীয়া আৰু আমলিক নোহোৱা এটা লিটমাছৰ দ্ৰৱৰ ৰং কেনেকুৱা তো এইটো হ'ব বেঙুনীয়া ৰঙৰ গতিকে অপচন বি টো শুদ্ধ উত্তৰ এইগিলা মিলাব দিছে সাধাৰণ অৱস্থাত তৰল হয়তো কোনটো পাৰা গতিকে 1 টো আৰৰ লগত হ'ব অধাটো কোনটো আছে আয়োডিন আৰু 2 টো পি লগত আৰু 3 টো আমাৰ কি হ'ব কিউৰ লগত সোণৰ লগত গতিকে অপচন আমাৰ কোনটো শুদ্ধ হ'ব বি টো 1 টো আৰৰ লগত 2 টো পি লগত আৰু 3 টো কিউৰ লগত নেক্সট 28 নম্বৰটো দিছে এই বিক্ৰিয়াটো যেটো x আছে সেই x ৰ মানটো কি হ'ব বা x টো কোনটো মৌল হ'ব খুদিছে তো এইটো হ'ব আমাৰ 2Al2O3 এলুমিনিয়াম দুটা আছে আৰু অক্সিজেন তিনটা যেটো থাকে সেইটো আমাৰ শুদ্ধ উত্তৰ নেক্সট ইথেনটো যেটো দিয়া আছে C2H6 তাত কেইটা সহযোজী বান্ধনী আছে খুদিছে এইটো আমাৰ কেইটা সহযোজী বান্ধনী আছে 7টা গতিকে অপচন বি টো শুদ্ধ উত্তৰ নেক্সট ফুলেৰিন যেটো কাৰ্বনৰ বহুৰূপিত শ্ৰেণী হেতুত কোনটো কাৰ্বন কেইটা আছে খুদিছে 12টা নে 20টা নে 60টা নে 80টা তো এইটো কাৰণে শুদ্ধ উত্তৰটো হ'ব C60 যেটো অপচন বি টো শুদ্ধ উত্তৰ নেক্সট যেটো ঘৰত আমি আৰ্থিং ব্যৱহাৰ কৰোঁ সেই আৰ্থিংটো কিহৰ কাৰণে ব্যৱহাৰ কৰোঁ কাৰণটো খুদিছে তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব আমাৰ বিদ্যুৎ নিঃসৰণটো ৰোধ কৰিব লাগে কাৰণ বিদ্যুতৰ লিকেজ যেটো থাকে সেইটো আমি ৰোধ কৰিবৰ কাৰণে আৰ্থিং ব্যৱহাৰ কৰোঁ গতিকে অপচন বি টো শুদ্ধ উত্তৰ নেক্সট 32 নম্বৰটো দিছে আমাক কি ৰিফ্ৰিজাৰেটৰ এটা স্পৰ্শ কৰোঁতে বৈদ্যুতিক আঘাত পালে তো কাৰণ কি হ'ব পাৰে কাৰণ হ'ব পাৰে কি বৰ্তনীটোত মানে যেটো আমাৰ ঘৰৰ ওয়্যাৰিং আছে সেই ওয়্যাৰিংটো আৰ্থিঙৰ লগত সংযোগ নাথাকিব পাৰে সেইটো কাৰণটো হ'ব পাৰে আৰু নহলে ৰিফ্ৰিজাৰেটৰ তৈয়াৰীত ক্ৰুটি মানে কিবা ডেমেজ থাকিব পাৰে এইটো ৰিফ্ৰিজাৰেটৰ ফ্ৰিজটো গতিকে এই দুটা শুদ্ধ হ'ব আমাৰ অপচন বি যদি আছে সেইটো শুদ্ধ নেক্সট 33 নম্বৰটো দিছে অপৰিৱৰ্তিত কনষ্টেন্ট ৰোধৰ পৰিবাহী এডালৰ বিদ্যুতৰ পৰিমাণ দুগুণ হ'লে পৰিবাহীটোৰ ক্ষমতাৰ অপচয় ক্ষেত্ৰত কি পৰিৱৰ্তন হ'ব তো 4 গুণ হ'ব গতিকে অপচন ডি টো শুদ্ধ উত্তৰ নেক্সট এই গ্ৰাফটোৰ পৰা কোনটো আটাইতকৈ বেছি প্ৰবাহিত হ'ব বিদ্যুতৰ প্ৰবাহ সৰ্বাধিক হ'ব সেইটো সুধিছে তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো অপচন এ R12 নেক্সট মেংগানিন আৰু আনডাল কপাৰৰ দৈৰ্ঘ্যৰ ৰোধ আৰু ৰোধ সমান দি আছে তাৰ প্ৰস্থচ্ছেদটো বা শকতটো কাৰ বেছি হ'ব সুধিছে তো এইটো হ'ব আমাৰ অপচন এ মেংগানিনটো নেক্সট এখন লেন্সৰ কি দিয়া আছে যে অসৎ প্ৰতিবিম্ব গঠন কৰে থিয়কৰণ গঠন কৰে আৰু বিবৰ্ধিত প্ৰতিবিম্ব গঠন কৰে তো তলৰ কোনটো শুদ্ধ হ'ব খুজিছে তো এখন কি হ'ব এখন উত্তল লেন্স আৰু লক্ষ্য বস্তুটো ক'ত থাকিব আলোক কেন্দ্ৰ আৰু ফকাছৰ মাজত থাকিব গতিকে অপচন ডি টো শুদ্ধ উত্তৰ নেক্সট এইটো পেলনীয়া সামগ্ৰী ব্যৱহাৰ কৰা নতুন সামগ্ৰী সৃষ্টি কৰা প্ৰক্ৰিয়াটো কি বুলি কোৱা হয় পুনৰচক্ৰীকৰণ প্ৰক্ৰিয়া গতিকে অপচন বি টো শুদ্ধ উত্তৰ 38 টো দিছে আমাৰ কি পশ্চিম চুম্বক ক্ষেত্ৰৰ দিশ উলিয়াব দিছে গতিকে চুম্বক ক্ষেত্ৰৰ দিশটো কি হ'ব নিম্নগামী অপচন ডি টো শুদ্ধ উত্তৰ 39 টো দিছে এখন দাপনৰ অংক দিছে এইটো 10 সেন্টিমিটাৰ ফকাছ দৈৰ্ঘ্য দিয়া আছে ভাঁজ কেন্দ্ৰ আৰু ফকাছৰ মাজত 4 সেন্টিমিটাৰ উচ্চতাৰ এটা বস্তু ৰাখিছে গতিকে প্ৰকৃতিটো কি হ'ব আৰু আকাৰটো কি হ'ব তো প্ৰকৃতি কি হ'ব অপতল দাপনৰ ক্ষেত্ৰত সদায় সৎ প্ৰতিবিম্ব গঠন হয় ওলোটা হয় আৰু ই ডাঙৰ হ'ব 4 সেন্টিমিটাৰতকৈ ডাঙৰ হ'ব গতিকে অপচন এ টো শুদ্ধ উত্তৰ নেক্সট 40 নম্বৰটো কি লেন্সৰ ফকাছ দৈৰ্ঘ্য বাঢ়ে কেতিয়া যেতিয়া পেশীসমূহ কি হয় শিথিল হয় আৰু লেন্সখনৰ ক্ষীণ হয় তো অপচন এ টো শুদ্ধ উত্তৰ 41 টো কি কৈছে আমাৰ অজৈবিক উপাদানৰ কাৰণ কোনটো এইটো এটা পতংগ কাৰণ বাকি গোটেইকেইটা অজৈবিক উপাদান আৰু এইটোৱে কি হয় জৈৱিক উপাদান দিয়া আছে গতিকে অজৈবিক উপাদানৰ কাৰক নহয় সুধিছে যিহেতু গতিকে এইটো কি হ'ব আমাৰ পতংগটো হ'ব 42 টো দিছে আমাক কি জীৱাশ্ম ইন্ধন ব্যৱহাৰৰ অসুবিধা কি তো এইটো জ্বলন প্ৰক্ৰিয়াত বিনষ্টকাৰী গেছ বায়ুমণ্ডলত এৰি দিয়ে মানে প্ৰদূষণটো বেছি হয় কাৰণে কি হয় আমি জীৱাশ্ম ইন্ধন আমি ব্যৱহাৰ নকৰোঁ গতিকে অপচন এ টো শুদ্ধ উত্তৰ নেক্সট জৈৱ পদাৰ্থবিলাকত উপভোক্তাৰ স্তৰ আন্তঃস্তৰকৈ গড় মান হিচাপে প্ৰবাহিত হয় কিমান 10% এইটো অপচন বি টো শুদ্ধ উত্তৰ তো শক্তি পৰম্পৰাগত বা নৱীকৰণ অযোগ্য কোনটো হ'ব এইটো জীৱাশ্মজাত ইন্ধন যেটো আমি ব্যৱহাৰ কৰোঁ বেছিকৈ সেইটোৱে আমাৰ কি হয় জীৱাশ্মজাত ইন্ধন আৰু এইটো আমাৰ কি অনৱীকৰণযোগ্য সম্পদ গতিকে অপচন ডি টো শুদ্ধ উত্তৰ একেবাৰে মিলাব দিছে তো মিলালে তোমালোকে চালে পাবা যে চিপকোডটো আমাৰ কি হয় ৰেণী গাঁৱত হৈছিলে বা অমিতা দেৱী বিষ্ণুটো ক'ত হৈছিলে খেজৰা আলী গাঁৱত আৰু নৰ্মদা বাচাও আন্দোলনটো ক'ত হৈছিলে চৰ্দাৰ সৰোবৰ বান্ধত গতিকে আমাৰ কোনটো শুদ্ধ উত্তৰ হ'ব অপচন চি টো যে 1 টো আৰৰ লগত 2 টো পিৰ লগত আৰু 3 টো কিউৰ লগত গতিকে তোমালোকৰ কিমানটা শুদ্ধ হ'ল মোক কমেণ্ট যোগে জনাবা আৰু যদি চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ